ভাৰত দুয়ো प्रभु भगवंत अनंत ईश्वर प्रपन्न जनतारण तुमी पियता परम देवता जानिया ललु हरण भाई विजय दादा বৈকুণ্ঠৰ পাৰিষত আমি দুয়ো জয় আৰু বিজয় যি জনাৰ চৰণ দৰ্শন লভিবৰ হেতু নাক নৰ যক্ষ ৰক্ষ মানৱ দানৱ সকলোৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতাৰ চৰণ বন্দনা আমি দুয়ো নিতে নিতে কৰিব পাৰিছোঁ কোৱাচোন দাদা আমাৰ নিচিনা কোনো ভাগ্যৱান আছে জানো এই বিশ্ব ব্ৰহ্মাণ্ডত সঁচা কথা ভাই বিজয় দাদা আমাৰ সমান সৌভাগ্যৱান নাই এই বিশ্ব ব্ৰহ্মাণ্ডত তথাপিও মৌ নহয় ৰলা কিয় দাদা কিয় কিয় দেখো আজি বিষাদিত বদন তোমাৰ ভাই বিজয় দাদা পৰা নাই বুজিব একোকে দাদা কিয় আজি মন মোৰ হৈছে চঞ্চল কোনোবাই ভাই বিজয় দাদা কোনোবাই কৈছে হৌ সুদূৰৰ পৰা বিজয় অতি শিক্ষাকে খবতহঁতৰ সুখৰ জীৱন হৰি হৰি বৈকুণ্ঠৰ নিবাস ভুঞ্জিব লাগিব আমি শান্তনাকে মিছতে নহবা চঞ্চল দেৱতাৰ আশীৰ্বাদে শিৰ পাতি লৈ লভিছোঁ আশ্ৰয় দুয়ো পৰমাত্মা কৃপাময় চৰণ ছায়াত তেনে স্থলত দাদা মিছতে কিয় বাৰু চিন্তান্বিত হৈ অমংগলৰ তুমি কৰিছা কামনা দাদা হয় কোনোবাই সমধুৰ হৰিনাম গাই এইফালে আহিব লাগিছে যেই কি নহওক লাগে নোৱাৰে লভিব এবে হৰিৰ দৰ্শন
অনন্ত তণ্ডাময় বিশ্বামত পাৰো কোনে আহি পাৰে পাৰে জন্মাই ব্যাঘ হৰি তোমালোক কাৰ অনুমতিলৈ প্ৰৱেশিছা এই বৈকুণ্ঠৰ পুৰী বিশ্বব্ৰহ্মাণ্ড দেখিয়েই পাৰিছো চিনিব দুয়োজন গদাধাৰী দুৱাৰক্ষীয়ে বৈকুণ্ঠৰ পুৰী সেইবাবে দিয়াৰ ৰিপৰ্ট যাওঁ আমি প্ৰভুৰ আলৈ অনুমতি নাপালে প্ৰভুৰ নোৱাৰো এৰিব পথ ইমান সহজে তাৰোপৰি এনেহেন উলংগ বেশেৰে কদাপিতো যাব দিব নোৱাৰো প্ৰভুৰ পাশত অনুমতি নাই প্ৰয়োজন শ্ৰীহৰিৰ দাস আমি সেয়ে শীঘ্ৰে পথ এৰি দিয়া যাওঁ আমি প্ৰভুৰ সমিতে নকৰিবা বৈষ্ণৱ ভগৱান দাদা বৈষ্ণৱ শুন হেৰা চৰে সিদ্ধ ব্ৰহ্মাৰ তনয় এনেদৰে বিভৎস বেশেৰে অহা নাই ভকত বৈষ্ণৱে ভগৱত দৰ্শনৰ হেতু বালকৰ খেলা ঘৰ নহে ইটো বিষ্ণুৰ নিবাস এতিয়াও সন্মানেৰে জনাও বালকক অবিলম্বে এই স্থান কৰ পৰিত্যাগ বয়সত বালক যদিও অতিকে দুৰন্দৰে পৰ্বতৰ হেৰ উলংগ বালক এতিয়া এই স্থান কৰ পৰিত্যাগ নহলে আগ্ৰা
ক্ষমা কৰা নিত্যগণ নাজানি নুশুনি আমি অপৰাধ কৰিলো বিস্তৰ ক্ষমা কৰা নিত্যগণ কৰিছো কাকুতি ভঞ্জে মে যন্ত্ৰণা আমি বেছি কৰ্ম বলে তাৰ বাবে নকৰো আক্ষেপ কিন্তু প্ৰভুৰ সেৱাৰ পৰা যেন নকৰা পঞ্চী প্ৰভুৰ সেৱাৰ পৰা যেন নকৰা পঞ্চী চাৰিশীঠখন ৰৈ আছে আপোনাৰ অপেক্ষাত বলক প্ৰভু বলা দেৱী তুষ্টময় তোমালোকৰ শক্তি পাৰিষদ জয় আৰু বিজয়ে তোমালোকক অপমান কৰি বহুতো অপৰাধ লগালে দুয়ো ভিত্ত দুখৰ বাবে নিজেই আজি জগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰি আহিছোঁ বিহিলা উচিত দণ্ড দুয়ো দুৱৰী তাৰ বাবে নকৰো আক্ষেপ ভকত দোষী যদি হয় কোনোজন সিজনৰ ক্ষমা নাই জানিবা নিশ্চয় হেৰুৱাই হিতাহিত জ্ঞান তোমাৰ সেৱক দুয়ো জয় আৰু বিজয়ক অভিশাপ দিলো কান্তৰ আমি চাৰিওজন দুখ আমি কৰিছো স্বীকাৰ দণ্ড দিয়া জগন্নাথ কৃপাতি লম আমি বিধাতা আশীৰ্বাদ বুলি দণ্ড দিয়া জগন্নাথ কৃপাতি লম আমি বিধাতাৰ আশীৰ্বাদ বুলি নকৰা আক্ষেপ
সিদ্ধগণ অভিমানী সেৱকৰ দৰ্প শূন্যৰ হেতু অভিশাপ দিয়ালো মই কৰ্মফল ভোগ কৰি নিজ কৰ্মফলে পুনৰ আহিব বৈকুণ্ঠপুৰীলৈ সেইবাবে সিদ্ধগণ তোমালোকে নকৰা মনত সংশয় যত আছে দেৱ তীৰ্য নৰ নাৰীয়ে বিশ্ব ব্ৰহ্মাণ্ডত সকলোৰে অধিকাৰী তুমি তোমাৰ অপাৰ মায়া বুজিবৰ শক্তি নাই প্ৰভু হে প্ৰভু দিয়া কৃপাত থাকক ভকতি যেন তোমাৰ চৰণত প্ৰভু দিয়া কৃপাত থাকক ভকতি যেন তোমাৰ চৰণত যোৱা সিদ্ধগণ পাৰিষদ জয় আৰু বিজয় প্ৰভু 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 নকৰিবা মনত সংশয় জন্মলভী অসুৰৰ গৰ্ভত ত্ৰিভুৱন কৰিবা শাসন বৈৰী ভাৱে চিন্তা কৰি মোক প্ৰভু প্ৰভু মুক্তি লাভ কৰিবা সহজ প্ৰভু বৈৰী ভাৱে চিন্তা কৰি লভিম মুকুতি আমি তজু প্ৰসাদত বুজা নাই মহিমা তোমাৰ ভাঙি পাতি কুঁৱা দয়া কৰি কি মতে তৰিম আমি দুষ্টৰ মায়া কি মতে তৰিম আমি দুষ্টৰ মায়া কি মতে তৰিম আমি দুষ্টৰ মায়া জয় আৰু বিজয় ব্ৰহ্মশাপ কেতিয়াও নহয় লংঘন এবাৰ এবাৰ কৰি
জন্মলভি তিনিবাৰ দেৱদ্ৰোহী ভক্তদ্ৰোহী আৰু বিষ্ণুদ্ৰোহী হৈ যেতিয়াই বৈষ্ণৱৰ দুঃসাচুৰিবা তেতিয়াই দেখা দিম মই প্ৰতিদ্বন্দ্বী ৰূপে যোৱা জয় বিজয় তোমালোক যোৱা বৈকুণ্ঠৰ পৰা প্ৰথমতে যত্ন ল'বা দিতিৰ গৰ্ভ প্ৰথমতে যত্ন ল'বা দিতিৰ গৰ্ভ প্ৰথমতে যত্ন ল'বা দিতিৰ গৰ্ভ Rama
না